বিনেছ ফোগাটৰ পৰা শিক্ষা ললে অমন চেহৰাৱতে। অসম্ভৱক কৰিলে সম্ভৱ, 10 ঘণ্টাত হ্ৰাস কৰিলে 4.6 কিলোগ্ৰাম ওজন, আৰু 21 বছৰ বয়সতে ৰচিলে ইতিহাস। পেৰিছ অলিম্পিকত জয় কৰিলে ব্ৰঞ্জৰ পদক। পেৰিছ অলিম্পিকত অসম্ভৱক সম্ভৱ কৰি তুলিলে ভাৰতৰ উদীয়মান মল্লযোদ্ধা অমন চেহৰাৱতে। 21 বছৰীয়া যুৱকজনে কেৰিয়াৰৰ প্ৰথমটো অলিম্পিকতে লাভ কৰিলে ব্ৰঞ্জৰ পদক। শুকুৰবাৰে ভাৰতীয় মল্লযোদ্ধা অমন চেহৰাৱতে পুৰুষৰ ফ্ৰী ষ্টাইল 57 কিলোগ্ৰাম ওজন শাখাত ব্ৰঞ্জৰ পদক লাভ কৰে। কিন্তু ফাইনেল মেচৰ পূৰ্বে বিনেছ ফোগাটৰ দৰে ওজন বৃদ্ধি হৈছিল অমন চেহৰাৱতৰ। পিছে শেষ মুহূৰ্তত কঠোৰ শাৰীৰিক ব্যায়াম কৰি ওজন কমাবলৈ সক্ষম হয় অমন। প্ৰশিক্ষকৰ নিৰ্দেশত 10 ঘণ্টাৰ ভিতৰতে অমনে হ্ৰাস কৰিলে 4.6 কিলোগ্ৰাম ওজন। কিন্তু অমনৰ অলিম্পিকৰ এই যাত্ৰা ইমান সহজ নাছিল। জাত পৰিয়ালৰ পৰা অহা অমন হাৰিয়ানাৰ ঝাজাৰ জিলাৰ বিৰুহাৰাৰ বাসিন্দা। 11 বছৰ বয়সতে পিতৃ মাতৃক হেৰুৱাইছিল অমনে। তাৰ পিছতে অমন আৰু তেওঁৰ ভগ্নীক চোৱা চিতা কৰা এৰি দিছিল খুৰাক আৰু মাহীয়েকে। সেই দুখৰ পৰা আনি অমনক কুস্তিত নাম ভৰ্তি কৰাই দিছিল এজন ককাকে, আৰু তেতিয়াৰে পৰাই কোনোদিন থমকি ৰোৱা নাই অমন। আৰু পেৰিছ অলিম্পিকত অমনৰ এই সফলতাত এতিয়া গৌৰৱান্বিত ভাৰতবাসী। নিউজ ডেস্ক, টাইম 8।